হেল্ল' ফ্ৰেণ্ডছ, মই বিশ্বজিৎ দত্ত আৰু আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। এইটো হৈছে ডেইলি ব্লগৰ এপিছ'ড 17 আৰু এতিয়া আগফালে বহি আছোঁ। আজিকালি মানে বহুতেই গৰম, সেইটো কাৰণে এইটো গেঞ্জি নহয় বাৰু, কি বুলি কয় মই ভালকৈ নাজানো, যদি জানে কমেণ্টত জনাব। আৰু এতিয়া মই আগফালে বহি আছোঁ গৰমত, আৰু এতিয়া কাৰেণ্টটো নাই। ফ্ৰেণ্ডছ, এতিয়া অলপ হোম ৱৰ্কআউট কৰোঁগৈ, ব'লক। ফ্ৰেণ্ড চাওক, মই ভিডিঅ' কানেক্ট কৰি আছোঁ। এইটো পাপাৰ ফোন, ইয়াতে মই ভিডিঅ' কৰি আছোঁ। এইটো মোৰ ফোন, মই ফ্লাছ লগাই থৈছোঁ। এই দুইটাতে মই ফ্লাছ লগাই আছোঁ। ফ্ৰেণ্ডছ, এই ভিডিঅ'টো ইয়াতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, যদি নতুন চাবস্ক্ৰাইব কৰিব। অন্য এটা ভিডিঅ'তে লগ পাম তেতিয়ালৈকে। আপোনালোকক বাই বাই।